বৰ্তমান আৰু এতিয়া মই আছোই মাৰ ঘৰত আৰু এতিয়া যাব লৈছোঁ মাৰ লগত বজাৰ বজাৰ মানে মাৰ কেইটামান বস্তু কিনিবলগীয়া আছে তাকে যাওঁ আৰু ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ চাই থাকিব আৰু বিশালত আহি এতিয়া ঘৰৰ বজাৰ কৰি আছোঁ কাপোৰ কানি নহয় পিছে ঘৰৰ খোৱা বস্তুখিনিহে আৰু এয়া এতিয়া আমি বজাৰ কৰি আছোঁ এইফালে পূৰা ঘৰৰ বজাৰ মাৰ হয় মোৰ নহয় পিছে দেই এইখিনি এইয়া বজাৰ কৰি আছোঁ এইফালে ইয়াত আছোঁ নহয় এইটো ভাল লাগিছে আকৌ অঁ মায়ে চাইছে ইমান চাইছ চাইজটো চা কিমান এয়া শ্বপিং শ্বপিং এল চাইজ আৰু মই আছোহি দুলীয়াজান বিশালত মাৰ কিছুমান ঘৰৰ বজাৰ সেয়াহে মাৰ লগত আহি দিলোঁ ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ তেন্তে চাই থাকোঁ অঁ খালি বৰ পাতলা ন এতিয়া আমাৰ বজাৰ কৰি হৈ গ'ল আৰু এতিয়া আমি বহি আছোঁ ইয়াত চেণ্ডেলখিনিৰ মাজত ইয়াত হেনো ভৰি বিষাইছে বোলে আৰু এতিয়া চাওঁ আহক মাৰ ঘৰৰ বজাৰ কিনি এইফালে আনিছোঁ বিস্কুট যিহেতু আজি অফাৰ চলি আছিলে সেয়েহে যোৱা হ'ল এইফালে ৰিফাইণ্ড মিঠাতেল লগত ঘৰ মচা তাৰপিছত আনিছোঁ এইফালে লাইটাৰ ষ্টীল বাৰ্চ বাচন ধোৱা চাবোন দুটা টেমাৰ নিচিনা আৰু কাপোৰ ধোৱা গা ধোৱা এনেকৈ আৰু লগত আনিছোঁ চুগাৰ মানে চেনি এইয়া যি যি লাগে আৰু মাক লৈ আনিছোঁ আৰু এইফালে চাৰ্ফ এয়া 1 কেজি এটা লগত আনিছোঁ দুটা বাতি এইকেইটা খুব লাগি থাকে বস্তু চস্তু দিবলৈ কাৰণে সজাই মেলি যিহেতু বিহু পাইছেহি সেইকাৰণে লৈ আনিলোঁ আৰু এয়া মিষ্টাৰৰ কাৰণে মিঠাই লৈ আনিছোঁ চাহ খাব আৰু এইকেইখন যি ফটো দেখিছে এইকেইখন ফটো মোৰ ক্লাছ 9 মানতে তোলা ফটো হয় মায়ে আজি উলিয়াই দিলে সেইকাৰণে মই আপোনালোকক দেখালোঁ এইয়া দেখিছেনে আগতে খুব চাদৰ মেখেলা পিন্ধোঁ পিন্ধি মোৰ খুব ভাল লাগে আগতে চাদৰ মেখেলা এইয়া এখন ফটো মই ক্লাছ 11ত পঢ়ি থাকোঁতে কেইটা আছে 1 2 3 4 5 6 7 8টা হা মৰ গিয়া লেকে যাওঁ আছে আছে গৰমে কেইটা লাগে পাই ঐ বা ইয়াত গান বাজে নেকি গান চান ভৰাটো আছে তাকো মোৰ মালোৱা ন চিম গানটো বজাই দে নিগনি পোৱালি আকৌ একদম 8টামান পোৱালি কুক কাক কৰি আছে ধৰ মই মাৰি দিলোঁ ইমান কুক কাক কৰি আছিলে এই ডাঙৰ এটা অঁ মাৰি দিলোঁ গোটেইকেইটা গোন্ধাইছে যিহেতু ঠাণ্ডা বৰষুণ দি আছে সেয়েহে ভাবিলোঁ দুটাই পকোৰা খাই লওঁ এইয়া দুটাই লৈ লৈছোঁ আৰু এতিয়া ঘৰৰ পৰা আহিলোঁ মানে আজি বজাৰখিনি মায়ে আছিলে মই একো কৰাই নাই মায়ে ঘৰৰ বজাৰ কৰিলে আৰু এতিয়া এখেতে আনিব গ'ল আহিলোঁ পকোৰা খাই আহিলোঁ যিহেতু ঠাণ্ডা সেইটো কাৰণে মানে বৰষুণ দিছে সেইটো কাৰণে খাই আহিলোঁ ম'ম'ছটো ভিডিঅ'টো ভাবিলোঁ এতিয়া শেষ কৰোঁ তেন্তে আৰু এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ তেন্তে আজিলৈ বাই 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 ভিডিঅ' বাই বাই বলো বাই বাই